ৰাইজে কৈছে আমাৰ যিহেতু প্ৰেছিডেণ্ট আছে প্ৰেছিডেণ্টে জানে আৰু ৰাইজখিনিয়ে জানে ৰাইজখিনিয়ে গৈছে আৰু তেনেকৈ তাত বিচাৰ এটা হ'ব লাগে গাৰ্জিয়নৰ ফালৰ পৰাই কৈছিল মানে ক্লাছৰুমৰ ভিতৰতে মই আছোঁ ক্লাছ কৰিম আৰু ক্লাছ মই কৰিম এতিয়া ৰান্ধনীগিলাক হয়তো দেখে ৰান্ধনীগিলাক বুজি পায় যিহেতু মহিলা মানুহ আমি দেখিছে হেৰি কৰিছে মোৰ ক্লাছ টুত ময়ে থাকিলোঁ তেনেকুৱা আৰু ছোৱালী হয়তো মাক ঘৰত কি গাৰ্জেনত যদি কয় ক'বই গতিকে কিবা এনেকুৱা হয় গাৰ্জেনে আহি খৰেকেক হয়তো বিচাৰটো কৰি দিব লাগে বিচাৰ কৰি দিব লাগে কি কৰিব বিচাৰ ক'লে ছোৱালী যায় যিহেতু মাকক কৈছে হে মা মাকে এইবাৰ আহি খৰকে হেচাৰ দিছে যে বিচাৰ এখন কৰি দি কিন্তু বিচাৰটো নাই মই দেখনে হ'ল যে আছামীয়ে নাই ফালে দি হ'ল সেইটো কি বিচাৰ কৰিব এনেকুৱা আৰু তাৰপিছত আমাৰ অফিচ আমাৰ ডিপাৰ্টমেণ্টৰ পৰা ডি অ' চাৰ আহিছিল এ ডি চি আমাৰ আহিব লাগে কৰ্তৃপক্ষ আহিছিল আৰু আহি তেওঁক বিচাৰো কৰিছে বঙাইগাঁও জিলাৰ প্ৰধান শিক্ষক এজনৰ কৰ্মকাণ্ডই সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে বঙাইগাঁও জিলাৰ মানিকপুৰ শিক্ষাখণ্ডৰ অন্তৰ্গত আবাদী বালা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক গুলজাৰ হুছেইন নামৰ এইজন প্ৰধান শিক্ষকে নিজৰ কণ কণ ছাত্ৰীক দৌৰ্নতিসজ্জা চলাই সম্প্ৰতি পলাতক অৱস্থাত থকা পৰিলক্ষিত হৈছে আৰু জিলা প্ৰশাসনৰ তৰফৰ পৰা সমগ্ৰ ঘটনা অৱগত হোৱাৰ পিছত নিজাববীয়া তদন্ত কৰি নিলম্বনৰ ব্যৱস্থা কৰিছে আৰু একে সময়তে শিক্ষা বিভাগৰ ফালৰ পৰা মানিকপুৰ থানাত শিল কৰা এজাহাৰৰ ভিত্তিত পক্স ধাৰাৰ অধীনত জামিনবিহীন ধাৰাৰ অধীনত তেখেতৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে আৰু তেওঁ সম্প্ৰতি পলায়ন কৰা পৰিলক্ষিত হৈছে আৰু তেওঁ কেইবাদিন ধৰি বিদ্যালয়ত উপস্থিত নাই কিন্তু বিদ্যালয়খনত দেখা গৈছে যে ছাত্ৰ ছাত্ৰীসকলক হয় আৰু শংকাৰ মাজত দিন অতিবাহিত কৰিব লগা হৈছে এনেধৰণৰ কাণ্ড বিদ্যালয়খনৰ ভিতৰতে সংঘটিত হোৱাৰ কাৰণে আৰু মোৰ সৈতে এই মুহূৰ্তত আছে বিৰ লাচিত সেনাৰ বঙাইগাঁও জিলা সাংগঠনিক সম্পাদক আমিৰ চৌধুৰী আৰু তেখেতৰ পৰা জানিব বিচাৰিম যে চৰকাৰী মাধ্যমৰ বিদ্যালয়ত চৰকাৰী শিক্ষানুষ্ঠানত যি ধৰণৰ ঘটনা হৈছে ইয়াক প্ৰতিক্ৰিয়া কিদৰে ব্যক্ত কৰিব আবাদিবালা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকজনে যি অমানৱীয় কাম কৰিলে এই ক্ষেত্ৰত আমি তেখেতক ধিক্কাৰ আৰু গৰিহণা দিছোঁ আৰু এখন স্কুলৰ প্ৰধান শিক্ষকজনেই যদি এনেকুৱা হয় তেনেহ'লে ছাত্ৰ ছাত্ৰী ক'ত ভাল হ'ব তাত আমাৰ প্ৰশ্ন আছে এই ক্ষেত্ৰত অসম চৰকাৰে তাৎক্ষণিকভাৱে ব্যৱস্থা ল'ব লাগে আৰু এতিয়া জানিব পাৰিছোঁ তেখেতৰ ওপৰত গছৰ ৰুজু হৈছে পক্স আইনৰ ধাৰাৰ অধীনত তেখেতৰ ওপৰত গচৰ ৰুজু কৰা হৈছে তো অতি সোনকালে তেখেতক এৰেষ্ট কৰিব লাগে আৰু বঙাইগাঁও জিলা প্ৰশাসনকো এইটো কথা জনাই দিব বিচাৰিছোঁ আপোনালোকে আহিবলগীয়া আঠচল্লিছ ঘণ্টাৰ ভিতৰত তেখেতক কৰায়ত্ত কৰক আৰু কৰায়ত্ত কৰি দৃষ্টান্তমূলক শাস্তি দিয়াৰ ব্যৱস্থা কৰক আৰু যদি দৃষ্টান্তমূলক যদি শাস্তি যদি দিব নোৱাৰে বঙাইগাঁও জিলা প্ৰশাসনে তেতিয়াহ'লে বিৰলাচি থানা অসমে কি কৰিব সেইটো সময়ত দেখিব দেখা গৈছে যে শৈক্ষিক কিন্তু সেইখন শিক্ষানুষ্ঠানত যথেষ্টখিনি অৱনতি হৈছে আৰু ছাত্ৰী ছাত্ৰ ছাত্ৰীসকল ভয় শংকাৰ মাজত দিন কটাবলগীয়া হৈছে এই ক্ষেত্ৰত প্ৰশাসন বা শিক্ষা বিভাগক কি ক'ব কেনেধৰণৰ ব্যৱস্থা ল'ব নহয় চাওক শিক্ষা বিভাগ হৈছে এটা ভাল বিষয় বা ভাল এটা বিভাগ এই বিষয়টোতে যদি কেনা লাগে তেতিয়া শিক্ষা ক'ৰ পৰা ভাল হ'ব চৰকাৰী চৰকাৰী যি শিক্ষা সেই শিক্ষা চৰকাৰী শিক্ষা হৈ থাকিব নেকি অসমত যদি চৰকাৰী বিদ্যালয়ৰ প্ৰধান শিক্ষক এজনেই যদি এনেকুৱা কাম কৰে তেনেহ'লে চৰকাৰী শিক্ষা অনুষ্ঠানবিলাক কি জীয়াই থাকিব নেকি অসমত কেতিয়াও নাথাকে ইয়াত আমাৰ প্ৰশ্ন আছে এই মুহূৰ্তত বিল লাচিত হেনাৰ তৰফৰ পৰা কঠোৰভাৱে প্ৰশাসন তথা আৰক্ষী প্ৰশাসনক দাবী জনাইছে যে শীঘ্ৰেই কৰায়ত্ব কৰিব লাগে সেইজন লম্পট শিক্ষকক আৰু একে সময়তে যিসকল ছাত্ৰ ছাত্ৰীয়ে সেইখন বিদ্যালয়ৰ ভয় শংকাৰ মাজত দিন অতিবাহিত কৰিছে তেওঁলোকৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে দেখা গৈছে যে শিক্ষানুষ্ঠানত কিন্তু এই ঘটনাৰ পিছত ছাত্ৰ ছাত্ৰীসকলৰ উপস্থিতিও যথেষ্টখিনি হেৰেঙা হৈছে বা কমি গৈছে গতিকে প্ৰশাসনে নিজাববীয়া ব্যৱস্থা গ্ৰহণ কৰি সেই ছাত্ৰ ছাত্ৰীসকলক সুৰক্ষা দিয়াৰ ব্যৱস্থা কৰাৰ লগতে উপযুক্ত মানদণ্ডৰ শিক্ষা ব্যৱস্থা কৰাৰ কাৰণে দল সংগঠনে দাবী উত্থাপন কৰিছে